অটো দিনৰ পৰা ছয় জনগোষ্ঠী জনজাতিক যি প্ৰতাৰণা কৰি আহি আছে, তাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি ছয় জনগোষ্ঠী ঐক্য মঞ্চৰ পৰা ধিক্কাৰ জনাইছোঁ। আৰু আমি এয়াই নহয়, ইয়াতকৈ আমি গভীৰ গণতান্ত্ৰিক আন্দোলন, জংঘী আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। আৰু 26 তাৰিখে যি অসম বন্ধ ঘোষণা কৰা হৈছে, আমি আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসীক আমি বন্ধ সবল কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। বিজেপি অসমলৈ বা অসমলৈ অহাৰ সময়ত তেখেতলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, আনকি তেওঁলোকৰ নিৰ্বাচনী ইস্তিহাৰতো তেওঁলোকে প্ৰকাশ কৰিছিল যে 6টা জনগোষ্ঠীক জনজাতিকৰণ 6 মাহৰ পৰা ভাষ ভিতৰত প্ৰদান কৰিব। কিন্তু কেন্দ্ৰত চৰকাৰ আহিল, ইতিমধ্যে ৰাজ্যতো ইতিমধ্যে 2 বাৰকৈ চৰকাৰ আহিছে, কিন্তু বিজেপি আচলতে প্ৰতাৰক হিচাপে বিবেচিত হৈছে। আৰু সেইবাবে আজি আমি 6টা জনগোষ্ঠীৰ ঐক্য মঞ্চে ধাৰাবাহিকভাৱে কাৰ্যসূচী ঘোষণা এটা কাৰণে কৰিব বিচাৰিছোঁ আপোনালোকে, যে ভাৰতবৰ্ষৰ অন্যান্য প্ৰায় 15টা জনজাতীয় লোকসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিলে, কিন্তু 6টা জনগোষ্ঠীক তেখেতলোকে প্ৰতাৰণা কৰিলে। ইয়াৰ প্ৰতিবাদত ধাৰাবাহিকভাৱে যেতিয়া কাৰ্যসূচী ঘোষণা কৰা হ'ল, আজি জনগণৰ যিটো কণ্ঠ, 6টা জনগোষ্ঠীৰ যিটো গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ আন্দোলন, তাক বাধা দিবৰ কাৰণে আৰক্ষী মোতায়ন কৰি যিটো চেষ্টা চলালে, ইয়াৰ প্ৰতিৰোধৰ কিন্তু 26 তাৰিখে অসম বন্ধৰ জৰিয়তে অসম চৰকাৰে পাব, এইটো স্পষ্ট কথা। হয়, প্ৰতিটো নিৰ্বাচনৰ আগতে এই অসম এই বিজেপি চৰকাৰখনে আপোনালোকে জানে 2014 চনত তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান হ'ব। তাৰোপৰি 21 চনৰ আগতেই বিজেপি চৰকাৰে সদৰ্বে ঘোষণা কৰিছিল যে নিৰ্বাচনৰ পিছতেই 6 জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰা হ'ব। কিন্তু দেখিলে যে সিদিনা মুখ্যমন্ত্ৰীয়ে ক'লে 6 জনজাতিকৰণ কৰা হয় তেতিয়াহ'লে অসম ৰক্তাক্ত হ'ব। গতিকে তেওঁ তেনেকুৱা ধৰণৰ কথাৰে আভুৱা বঢ়াবলৈ চেষ্টা কৰিছে, 6 জনগোষ্ঠীত তেনেকুৱা ধৰণৰ আভুৱা বঢ়াব বক্তব্যত আৰু ভুল নাযায়। আমি আজি 6 জনগোষ্ঠী আগবাঢ়ি আহিছে, ইয়াৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে আজি 6 জনগোষ্ঠী সংকল্পবদ্ধ হৈছে। অনাগত দিনত ইয়াতকৈও জংঘী আন্দোলনৰ কাৰ্যসূচী 6 জনগোষ্ঠীয়ে গ্ৰহণ কৰিব। অটো দিনৰ পৰা 6 জনগোষ্ঠী জনজাতিক যি প্ৰতাৰণা কৰি আহি আছে, তাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি 6 জনগোষ্ঠী ঐক্য মঞ্চৰ পৰা ধিক্কাৰ জনাইছোঁ। আৰু আমি এয়াই নহয়, ইয়াতকৈ আমি গভীৰ গণতান্ত্ৰিক আন্দোলন, জংঘী আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। আৰু 26 তাৰিখে যি অসম বন্ধ ঘোষণা কৰা হৈছে, আমি আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসীক আমি বন্ধ সবল কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। বিজেপি অসমলৈ বা অসমলৈ অহাৰ সময়ত তেখেতলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, আনকি তেওঁলোকৰ নিৰ্বাচনী ইস্তিহাৰতো তেওঁলোকে প্ৰকাশ কৰিছিল যে 6টা জনগোষ্ঠীক জনজাতিকৰণ 6 মাহৰ পৰা ভাষ ভিতৰত প্ৰদান কৰিব। কিন্তু কেন্দ্ৰত চৰকাৰ আহিল, ইতিমধ্যে ৰাজ্যতো ইতিমধ্যে 2 বাৰকৈ চৰকাৰ আহিছে, কিন্তু বিজেপি আচলতে প্ৰতাৰক হিচাপে বিবেচিত হৈছে। আৰু সেইবাবে আজি আমি 6টা জনগোষ্ঠীৰ ঐক্য মঞ্চে ধাৰাবাহিকভাৱে কাৰ্যসূচী ঘোষণা এটা কাৰণে কৰিব বিচাৰিছোঁ আপোনালোকে, যে ভাৰতবৰ্ষৰ অন্যান্য প্ৰায় 15টা জনজাতীয় লোকসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিলে, কিন্তু 6টা জনগোষ্ঠীক তেখেতলোকে প্ৰতাৰণা কৰিলে। ইয়াৰ প্ৰতিবাদত ধাৰাবাহিকভাৱে যেতিয়া কাৰ্যসূচী ঘোষণা কৰা হ'ল, আজি জনগণৰ যিটো কণ্ঠ, 6টা জনগোষ্ঠীৰ যিটো গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ আন্দোলন, তাক বাধা দিবৰ কাৰণে আৰক্ষী মোতায়ন কৰি যিটো চেষ্টা চলালে, ইয়াৰ প্ৰতিৰোধৰ কিন্তু 26 তাৰিখে অসম বন্ধৰ জৰিয়তে অসম চৰকাৰে পাব, এইটো স্পষ্ট কথা। হয়, প্ৰতিটো নিৰ্বাচনৰ আগতেই এই অসম এই বিজেপি চৰকাৰখনে আপোনালোকে জানে 2014 চনত তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান হ'ব। তাৰোপৰি 21 চনৰ আগতেই বিজেপি চৰকাৰে সদৰ্বে ঘোষণা কৰিছিল যে নিৰ্বাচনৰ পিছতেই 6 জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰা হ'ব। কিন্তু দেখিলে যে সিদিনা মুখ্যমন্ত্ৰীয়ে ক'লে 6 জনজাতিকৰণ কৰা হয় তেতিয়াহ'লে অসম ৰক্তাক্ত হ'ব। গতিকে তেওঁ তেনেকুৱা ধৰণৰ কথাৰে আভুৱা বঢ়াবলৈ চেষ্টা কৰিছে, 6 জনগোষ্ঠীত তেনেকুৱা ধৰণৰ আভুৱা বঢ়াব বক্তব্যত আৰু ভুল নাযায়। আমি আজি 6 জনগোষ্ঠী আগবাঢ়ি আহিছে, ইয়াৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে আজি 6 জনগোষ্ঠী সংকল্পবদ্ধ হৈছে। অনাগত দিনত ইয়াতকৈও জংঘী আন্দোলনৰ কাৰ্যসূচী 6 জনগোষ্ঠীয়ে গ্ৰহণ কৰিব।